আজি মই আপোনালোকক দেখাম মই দাড়িবিলাক কেনেকৈ ড্ৰ কৰোঁ এইটো আৰু কালাৰৰো সেমে কণ্ডিশ্যন অলমোষ্ট তাত অলপ বেলেগ হয় হাইলাইটবিলাক সেইটো আৰু পিছত দেখাম ঠিক আছে বাৰু আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এইটো ড্ৰয়িঙত আপোনালোকক এটা মই জাষ্ট বেছিক আইডিয়া দিম মই দাড়িবিলাক কেনেকৈ ড্ৰ কৰোঁ বেছিকেলি হোৱাইট পৰ্চনখিনি ইয়াৰ পিছত এটা ড্ৰয়িং দেখাম মই য'ত মই একচুৱেলি দাড়িবিলাক ড্ৰ কৰিম তাত আপোনালোকে ভালকৈ বুজি পাব ইয়াত জাষ্ট এটা অভাৰভিউ লৈ লওক আমাৰ ইয়াতে চাব লগা বস্তুটো থাকে দাড়িখিনিৰ ফ্ল'টো কোনফালে গৈছে চ' মই সেইমতে তাৰ ৰেফাৰেঞ্চটোৰ পৰা চাই ইয়াতে মই আগতে বেছিক ফ্ল'টো ড্ৰ কৰি লৈছোঁ ইয়াতে কিছুমান দাড়িৰ ওপৰত সূৰ্যৰ পোহৰ পৰি বেছি বগা দেখা হৈছে চ' সেইকাৰণে আমি ইয়াতে 2B বা 4B পেঞ্চিল ইউজ কৰিব লাগিব আৰু এইটো ট্ৰিক ইউজ কৰোঁতে পেঞ্চিলডাল কোনোদিন পইণ্ট কৰি ল'ব নালাগে এতিয়া বগাখিনিৰ মাজত যিখিনি সাইড হাইলাইট আছে বা যিখিনিতে ব্লেক ৰৈছে সেইখিনি লাহে লাহে ব্লেন্ডিং কৰি দিব লাগিব যাতে পেঞ্চিলৰ ষ্ট্ৰোকবিলাক দেখা নাযায় এতিয়া লাষ্ট কাম হ'ল দৰকাৰী অনুযায়ী ৰেফাৰেঞ্চটো মতে চাই য'ত য'ত বেছি ডাৰ্ক আছে সেইটো পেঞ্চিলেৰে ডাৰ্ক কৰি দিব লাগিব নহ'লে যদি লাইট আছে দেন টম্বো মনৰ 08 ৰিজাল্ট লৈ সেইখিনি মুছি দিব লাগিব